টাকা পাইছা? হাঁহি থাকিলে লাভ নহ'ব। আই ঐ পেহী, তুমি কিন্তু বৰ সাংঘাতিক চৰ দিছা দেই। দেখিলি, এনেই জানো কওঁ, 1985ৰ কলেজ চেম্পিয়ন আছিলো। ক্ৰিকেট, এথলেটিক, চেচ। হ'ব হ'ব পেহী, জীৱনৰ আচল খেলটোতে হাৰি আছে। মোৰ আগত আকৌ অলৰাউণ্ডাৰ ওলাবলৈ আহে। ঐ কিবা কৈছ? এই নাই কোৱা পেহী, তোমাৰ খেল দেখি মোৰ হিংসা লাগিছে, বুজিছা? লাগিবই, মোক কি খেলত হৰুৱাব পাৰিবি? এনেকেনো তই খেলিব লাগে নে? বেছিকে দুখ পালি নেকি? চাওঁ চাওঁ বৰখন দেখুৱাচোন, চাওঁ চাওঁ ইমান জোৰে জোৰে হেঁচিছা, কচকাহে লাগিছে। এইখিনিত নহয়, এইখিনিত পেহীৰ হল বেডমিণ্টন চেম্পিয়ন, তাইৰ লগত খেৰ মাৰিবলৈ গলে তোৰেই অৱস্থা হবই। হব হব, লেকচাৰ বন্ধ কৰা, ভোক লাগিছে, ভাত বাঢ়গৈ। লোৱা, তুমি মাতন ভাল পোৱা নহয়, তাইক মাংস বেছি কণী দিবা, তেওঁ ফাটি যাব। বৌয়ে মোক মৰম কৰা দেখিলে তই হবলা হিংসা জ্বলি পুৰি মৰ। হ জ্বলি বৌয়েতো, লোভিয়াৰ বাটিত মাংস কমকে পৰিলে নজ্বলি কি হব? হব হব, তুমি লোভতে ইমান হিংসা কৰিব নালাগে, তোমাকো দিছো লোৱা। তয়ো ল, চবৰে তেল ফাটক। প্ৰীতি, ইয়োৰ ডান্স ৱাজ এক্সিলেণ্ট, মই তোমাৰ ডান্স চাই পাগল হৈ গ'লো। বাই প্ৰীতি, তোমাৰ নিচিনা ধুনীয়া নাচনী দেখিলে আমাৰ নিচিনা ডেকা ল'ৰা হোৱা বুকুখন কিবা চিৰিংকৈ উঠে। প্ৰীতি, তোমাৰ ডান্স দেখি মই তোমাৰ প্ৰেমত পৰিছো। হেল্ল' মিছ বিউটি, লিভ দিম নেকি? নো থেংকছ। ৰশ্মি, ললিনে, ৰ, তোৰ নাচ চাই পাগলটো ইমানেই মতলীয়া হ'ল, বেগটোকে ক'বাত এৰিলে, বিচাৰি ফুৰিছে। গড, এতিয়া কি কৰোঁ? ৰ, অলপ ৱেইট কৰোঁ। কিন্তু বস্তুখিনি নাপালে আমাৰ অৱস্থা কি হ'ব ভাবচোন। দি, কিন্তু হোষ্টেল দেৰিকৈ পালেও আমাৰ কি অৱস্থা হ'ব ভাবচোন। জল্দি কৰা পেহী, যোৱাকালি কলেজত বেগ এটা থাকি আহিল, গৈ বিচাৰিবগৈ লাগিব, নহ'লে কোনোবাই লৈ যাব। ৰবি, গৈ আছোঁ। বহিছোঁ, ইমান দেৰি কৰি থাকা, আহা বহ আকৌ। বাই মা। বাই বাই। এইবাৰ ফেইল মাৰিমেই, লোকৰ ওপৰত ডিপেণ্ড কৰিলে এনেকুৱাই হয়।
হ্যালো রশ্মি, হ্যালো হ্যালো রশ্মি, শুনিছ নে? শুনি আছো, ক পালি নে নাই? হব দে, তই গুচি আহ। মিছে মিছে আৰু তাত ৰখি থাকিব নালাগে, পিছত যি হয় দেখা যাব। নাই নাই, তাক এতিয়া ফোন নকৰোঁ। ৰাতি 10 বজাৰ পাছত তাক মেছেজ দি দি মোৰ গৰম কৰি দিম গৰুটোক। কেয়াৰলেছ হ'ব। ইমান ৰাতিখন তোলে কাৰ ফোন আহে? অ কাষ্টমাৰ কেয়াৰ। ননচেন্স, ও গড। বাবু, 11টা বাজিলে, আৰু পঢ়িব নালাগে, শুই থাক। বাবু, ও বাবু, কি চিঞৰি আছানো? তোৰ বাৰু পঢ়ি শেষ হ'ল নেকি? অ নাই হোৱা, কিয়? তোৰ লগত মোৰ কথা এটা আছিল। মোৰ ঢেৰ নোটছ বনাবলৈ আছে, তোমাৰ লগত কথা পাতিবলৈ মোৰ এতিয়া সময় নাই, শুই থাকা, গুড নাইট। Bye. Have a nice day. What a surprise. এইজন দেখুন, সেইজন ব্যক্তি।
যুবকজন যার নাম প্রেম, হঠাৎ দেখোতে মোৰ কিয় ইমান ভাল লাগি গ'ল? বাবু সুধো নেকি? না না নাই, নুসুধো, ধৰা পৰি যাম। কিবা এটা কৰিব লাগিব। ওলাল পুঠি। কোন হ'ব পাৰে বাৰু সেই যুৱতীগৰাকী? কিবা নাম? হঠাৎ যে মোৰ ভাল লাগি গ'ল। চুটি সুধো নেকি? নাই নাই নাই, নসুধো, লাজ লাগে। পেণ্ডুকণ্ডা ছোৱালী কিবা ভাবে বাৰু, দেখা যাওক। पहला नशा पहला हुमा, नया प्यार है नया इंतजार। ला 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 तुम्हारे मोरा में मो ते हो যাবা দে খুড়া, যা, বাই বাই। কোন বাৰু সেই সুন্দৰী অপ্সৰা? কোৰ পৰা বাহে? আজি একো কিয় নাই? আৰু সেই লগত ৰহা ল'ৰাটো? কোনো নাই। যদি এবাৰ দেখা পালোহেঁতেন ল'ৰাটো নিশ্চয় চুইটিৰ ফ্ৰেণ্ড। কিন্তু এতিয়া চুইটিক সোধোবা কি বুলি? লাজ লাগে নহয়। বাবু চাহ ল, তাতে থোৱা, সোনকালে খা, ঠাণ্ডা হ'ব। বাবু তই খালি পঢ়িয়ে থাকিবি নেকি? ঐ বাবু শুনচোন, মই এতিয়া পঢ়ি আছো, কিয় ডিষ্টাৰ্ব কৰিছা পেহী? কিমাননো পঢ়ি নাথাক, কলেজৰ পৰা আহি ব্ৰেইনটো অলপ ৰেষ্ট দিব লাগে বুইছ? ক্লাছ টেষ্ট বুলি তই মোৰ লগত কিমান দিন কথা পতা নাই ভাবচোন, মোৰ একদম বোৰ লাগি গৈছে। ঐ ক্লাছৰ পৰীক্ষাহে, ইমানকৈ পঢ়িব নালাগে দে,
তাতে তই পঢ়াত ইমান চোকা। ঐ শুনচোন, অকণমান ফুৰি আহোঁ ব'লা ব'লা। নাই নাই, মই ক'তো ফুৰিব চুৰিব নাযাওঁ। প্লিজ বাবু, তেনেকৈ নক'বি না, নহ'লে চেছ খেলোঁ ব'ল। ভাল মনত পেলালে পেহী, বহুদিন চেছ খেলা নাই, আজি নহ'লে বেটকে লগাওঁ। গুড আইডিয়া, কিন্তু মই জিকিলে তই মোৰ এটা প্ৰাইভেট মেটাৰ সহায় কৰি দিব লাগিব। আৰু মই জিকিলে তুমি মোক অলপ নোটছ লিখি দিব লাগিব। অ'কে অ'কে ডান। হাৰিম নেকি বাৰু? হাৰিলে দেখোন মোৰ সব প্লেনিং ফ্লপ হ'ব। বাবু, তই যে সেইদিনাখন কলেজৰ সন্মুখত ছোৱালীজনীৰ লগত কথা পাতি আছিলি। কোন? সুইটি? তাইৰ নাম সুইটি নেকি? কালি তাইক মই বজাৰত পাইছিলো নহয়, লগত তাইক কলেজত থবলৈ অহা মানুহজনো আছিলে। ইমান চাইছে নহয়, তই আছিলি বুলি ভাবিছে নেকি? হ'ব পাৰে, ছোৱালীজনী মৰম লগা দেই। কিবাকে চিকিবই লাগিব, কাইলৈ নোটছ নাপালে পিটিয়ে মূৰটো চুবাব। বাবু, তই সুইটিৰ লগত অহা মানুহজনক চিনি পাৱ নেকি? কি হ'ল পেহী, নুসুধিবলগীয়া কথাবোৰ সুধি আছা যে, খেল শেষ হোৱা নাই কিন্তু। দেখিলি প্ৰেমৰ এক্টিং কৰিলে কিমান বেনিফিট হয়? হাততে নোটছ, ধুনীয়া ধুনীয়া গিফ্ট আৰু সদায় ৰেষ্টুৰেণ্টত খোৱা। কিন্তু এতিয়া আমাৰ এটাই কাম। কি? ভালকৈ পঢ়িব লাগে, ভালকৈ পঢ়িব লাগে আৰু ভাল ৰিজাল্ট কৰিব লাগে। ভাইকে পেকটো পালে বুলিহে সেইটো হয়। পেচেৰাটোৱে যে কিমান দুখ কৰিলে, কিমানবাৰ যে চৰি ক'লে, প্ৰীতি I'm sorry. I'm really very sorry. ভুল হ'ল। পাটৰটোৱে ভাবি যে মই এটা কথা কৈয়ে ভাল পাওঁ। বেচেৰা তোলে বেয়াই লাগে, বুজিছ? বেচেৰা পাটো জমাইছো। মমতা, ইণ্টাৰেষ্টিং কথা এটা আছে নহয়। কি? আমাৰ এডিচি অশোক দাস চাহাব ইয়ালৈ ট্ৰেন্সফাৰ হৈ আহিছে। যোৱাকালি তাক মই মিটিঙত লগ পালো। সঁচা? আমাৰ ঘৰলৈ আহোঁ বুলি নকলে নেকি? এইবোৰ কথা আৰু নুলিয়াবা, বুজিছা? কিনো উলিয়াম, কথাবোৰ ভাবিলে কিবা খেলি মেলি লাগি যায়। ক'ৰ পৰা যে কি হৈ গ'ল! হেৰা, প্ৰেমা জানিলোহে কেতিয়াবা চিন্তা হয়। মোৰো সেয়াই চিন্তা। তাই কি ভাবিছে তাইহে জানে। বিয়া বাৰুৰ কথাটোতো তলেই পৰিল, ক'লেও জগৰ লাগে। ইমান জেদি তাই, জেদটোৱেই তাই কাল হ'ল। এৰা ধৰা কৰিবলৈ তাই কোনোদিনেই নিশিকিলে, কেতিয়াবা তাইলৈ বেয়াও লাগে। চোৱাচোন, বাবুৰ জন্মদিন ধৰি গোটেই 22টা বছৰ সুখখিনি তাই বাবুৰ লগতেই বিলাই দিলে নহয়। বাবু তাইৰ কোলাতেই ডাঙৰ হ'ল, ল'ৰাৰ আমনি কি? তাই মোক কোনোদিন অনুভৱ কৰিবলৈকে নিদিলে। যি হৈছে ভালে হৈছে দিয়া। যিটো পুতেৰে তুলিছা, প্ৰেমা নথকা হ'লে আমাৰ গোটেই কিডাল চুলি পকালেহেঁতেন। এতিয়া কি কৰি আছে জানা? প্ৰেমাই তাৰ মুখত মাছাজ কৰি আছে। আজি কিবা উপায় কথা উলিয়াইহে এৰিম। চাওঁ এইফালে, পেহী চকুত কিয় লগাই দিছা? ৰচোন, চকুৰ তলটো তোৰ ইমান ক'লা পৰিছে। তোৰ চেহেৰা যিটোহে হৈছে, ছোৱালীয়ে দেখিলে আঁতৰৰ পৰাই পলাব। ছোৱালী আঁতৰৰ পৰা পলাবনে?
ছোৱালীয়ে কাষ চাপিব ভয় কৰে সেইটো সোধা। কথা ক'বলৈ আহিছে, ছোৱালীয়ে তালে ভয় কৰে। অঁ দেখিছো নহয় কলেজৰ গেটৰ সন্মুখত ছোৱালী কেনেকৈ উবুৰি খাই পৰে। উফ পেহী, কি যে ফালতু কথাবোৰ কোৱা নহয়। হ'ব দে, লুকুৱাব নালাগে। চুইটিক মোৰো ভাল লাগিছে, তোৰ লগত খুব মিলিব। কি ক'লা পেহী? অঁ মই চুইটিৰ কথাই কৈছো, চি ইজ 100% পাৰফেক্ট গাৰ্ল। ষ্টপ পেহী, তেনে কথা নক'বা, সেই কলিজনীক মই ভাল পাব নোৱাৰো। চি বাবু, নাপায় নহয় তেনেকৈ ক'ব। মানুহৰ গাৰ ৰঙক লৈ ইমান নিন্দা কৰিব নাপায় নহয়। তাই খুৰাকে এইবিলাক কথা শুনিলে অন্তৰত কিমান আঘাত পাব ভাবচোন তই। তাই খুৰাকে শুনিলে অন্তৰত আঘাত পাব মানে? পেহী, তুমি কোনটো এংগেলৰ পৰা ক'লা কথাটো? বাবু, তই চুইটিৰ লগত অহা মানুহজনক চিনি পাৱ নেকি? কিন্তু মই জিকিলে তই মোৰ এটা প্ৰাইভেট মেটাৰ সহায় কৰি দিব লাগিব। বুজিলো বুজিলো পেহী, ঠিকেই বুজিলো, তোমাৰ প্ৰাইভেট মেটাৰ ৰহস্য বুজি পালো। কিন্তু পেহী, তুমিতো এগৰাকী ভাল খেলুৱৈ, এই গেমখন ইমান বেকাতেৰাকৈ কিয় খেলিছা সেইটোহে নুবুজিলো। মানে? মানে চুইটি, চুইটি খুৰাক, মই ইত্যাদি ইত্যাদি। বদমাছ, তেনেকৈ নিচৰিবি। হয় নেকি? ইমানকৈ যদি তই বুজিলি তেনেহ'লে মোৰ কাৰণে কিবা এটা কৰি দে না। এয়াহে ছোৱালী, ইউ আর প্রেমলতা? আই এম প্রেম। আই নো, আই নো। প্রেমলতা, প্রেম, হোয়াট এ কানেকশন! ইমান মিলাই আমার দুইরে বারো নামবিলা কোনে রাখিলে? নিশ্চয় ভগবানে। রাইট রাইট, আপুনি ঠিকই কৈছে। নো নো, আপুনি নহয়, তুমি প্ৰেমলতা, তুমি। এণ্ড দিছ ইজ ফৰ ইউ। সিদিনা পচন্দ কৰি এৰি থৈ যোৱা ফুলৰ থোপাটো। সো সুই, ফুল পা ফুল পা। থেংকছ সুইটি। আসলতে থেংকছ বুলি মইহে তোমাক ক'ব লাগে। খুৰাৰ বাবে ছোৱালী চাই চাই মা দেউতা ভাগৰি পৰিলে। যদি দুটা পৰিয়ালৰ সমস্যা এনেকৈ সমাধান হয়, হওকচোন দিয়া। ইমান দিনে তুমি বাৰু ক'ত আছিলা? কিয় বাৰু আগতে আমি লগ নাপালো? এতিয়াও পলম হোৱা নাই। চকুৱে চকুৱে গোপনে গোপনে কথা পাতি গলো, নেদেখা হৃদয়
নোকোৱা কথাবোৰ বুজিলো বুজিলো সেয়েহে আজি প্ৰেমৰে গান গালো সেয়েহে আজি প্ৰেমৰে গান গালো চকুৱে চকুৱে গোপনে গোপনে কথা পাতি গলো নেদেখা হৃদয় লুকুৱা কথাবোৰ বুজিলো বুজিলো বাবু নহয়নে হয়তো কিন্তু লগত সেইজনী কোন ৰ ৰ এইখিনিতে লুকাই দিওঁ চাওঁচোন সি ক'ত যায় নাই নালাগে তাক ধৰো গৈ ব'ল ইহ সি মুখ ফাঁকি দি বেলেগ এজনী ছোৱালীৰ লগত ৰেষ্টুৰেণ্টত আহিবলৈ সাহস কৰিছে ইমান সাহস ঐ বাবুৰ গাৰ্লফ্ৰেণ্ড নহয়তো চুপ বাবুৰ গাৰ্লফ্ৰেণ্ড মইহে যাব পাৰে ফোনো ৰিচিভ নকৰে এই প্ৰেমাজনী যে আৰু সলনি নহ'ল
ঐ ধর কলৈ গৈছিলা প্ৰেমা তুমি আকৌ বাইক চলাইছা বৌ খুব ধুনীয়া চিনেমাখন চাইছো ঐ হয় ন মনটো খুব ভাল লাগি আছে খং নকৰিবা না প্লিজ ককাৰাই তোমাক বাইক চলাবলৈ মানা কৰা নাছিল পিছত আকৌ এই বৰ মতাটো চলাবলৈ যদি মনেই আছে প্লিজ প্লিজ আৰু তই অলপ মালটোপা খাই ল ব্ৰেইনটো ঠাণ্ডা হ'ব চবেই জানে বাবুৰ গাৰ্লফ্ৰেণ্ড মইহে তাৰ লগত প্ৰেমৰ এক্টিং কৰিছোঁ আৰু সিটো মোক ছিৰিয়াছলিয়ে ভাল পায় ঐ প্ৰীতি এই ছোৱালীজনী সেইদিনা কলেজ ফাংচনৰ দিনা বেষ্ট ষ্টুডেণ্টৰ এৱাৰ্ড পোৱা কোন স্বীতি মজুমদাৰ অঁ অলপ তাই যেন লাগিল অঁ তই ঠিকেই ধৰিছ কিন্তু বাবুৱে তাইৰ লগত কিয় ৰেষ্টুৰেণ্টলৈ গৈছে কিবা ধৰিব পাৰিছ আচলতে তাক আমি যিমান বুৰ্বক বুলি ভাবিছিলোঁ সি ইমান বুৰ্বক নহয় বুজিছ মানে তাৰমানে সিও নিজে নোটছ নবনায় স্বীতি মজুমদাৰৰ পৰা আনিহে আমাক নোটছবিলাক দিয়েহি বুজি পালি এতিয়া কিন্তু কি কিন্তু মোৰ হিংসা লাগিছে হিংসা হিংসা লাগিবলৈ কিটো আছে ভালে পাব লাগে ভালৰো ভাল নোটছ পাম ডি জি কলেজৰ টপাৰৰ নোটছ পঢ়ি কল্যাণী গাৰ্লছ কলেজৰ ছোৱালীও পৰীক্ষাত টপ কৰিব জানো এইবোৰ তই কি বকি আছ মোৰ হলে মাথাই একো কাম কৰা নাই বহু বছৰ মূৰত আহিছো যে ঠাইখনৰ প্ৰতিটো বস্তুৱে নতুন নতুন লাগিছে বাকী খা খবৰ কচোন ঘৰটো কমপ্লিট কৰিলোঁ শ্ৰীমতী আৰু ল'ৰাটো বৰ্তমান ঘৰতে আছে সি এবাৰ ক্লাছ ছিক্সত ডি পি এছত পঢ়ি আছে সুখী পৰিয়াল সকলো ঠিকেই আছে কিন্তু শ্ৰীমতীহে বৰ এম্বিচিয়াছ সেইটোহে বিপদত পেলাইছে এহ মাইকী মানুহৰ কথা কি কবি আৰু অলপ থাকিবই অলপ হোৱালেতো ভালেই আছিল আচ্ছা প্ৰেমলতাৰ খবৰ কি কি ক'ম তাই বিয়া হোৱাই নাই নহয় আমাৰ দৃশ্য লোৱাত বহুত ভুল হ'ল ঘটনাবোৰ হৈ যোৱাৰ পাছত তাই ইমান জেদি হ'ল দেউতা মৰি গ'ল অথচ তাই মত সলনি নহ'ল মানে মানে এই বিয়া বাৰু কিমান ভাল ভাল ল'ৰা আহিলে তাই লৰচৰেই নহ'ল আচলতে কি জানো মোৰ খাও লাগিলে লোৱাৰ কাজ বুলি মোলৈ বিয়া নিদিলি যে এয়া তাৰেই ফল তই ঠিকেই কৈছ তোৰ বাদে তাই এই পৃথিৱীত ভাল পাব পৰা মানে দ্বিতীয়টো আমি ভাবি হ'ল দেউতা মৰি গ'ল অথচ তাই মত হ'ল বাদে তাই এই পৃথিৱীত ভাল পাব পৰা মানুহ দ্বিতীয়টো ভাবি ভাবি হোৱা নাই কিমান ভাল ভাল ল'ৰা আহিলে তাই ল'ৰা ছোৱালী নহয় কেইটা বাজিছে ঘৰলৈ চোৱাচোন এবাৰ চৰি চৰি আধা ঘণ্টাহে লেট হ'ল মই ৰাস্তাত পাগলৰ নিচিনাকৈ ঘূৰি ফুৰিছোঁ মানুহে নেচাবলৈ নাই খং নকৰিবা গড প্ৰমিছ আজিৰ পৰা এনেকুৱা নকৰোঁ নোটছখিনি ঠিক কৰি থাকোঁতে দেৰি হৈ গ'ল নালাগে মোক নোটছ তোমাৰ খং উঠিছে আমি তাত বহি অকণমান শান্তিৰে কথা পাতোগৈ ব'লা কোৱা এতিয়া কি ক'বলগীয়া আছে প্ৰাণ খুলি কোৱা এই কি হ'ল খং কমাই নাই নেকি মোৰ মনটো ভাল নহয় কি হৈছে কোৱা মোৰ ভয় হয় তোমাক কিজানি কোনোবাই মোৰ পৰা কাঢ়ি লৈ যায় মন বেয়া হোৱাৰ কাৰণ সেইটোৱে নেকি হেই পাগলী
মোক তোমাৰ পৰা কোনেও কাহি নিব নোৱাৰে একসেপ্ট গড প্লিজ আই লাভ ইউ আই ৰিয়েলি লাভ ইউ বাবু কথা এটা সুধো সুধা তোমাৰ যে ক্লাছমেট সুইটি তাইক যোৱা দেওবাৰে ৰকীৰ লগত বৰ বেয়া ঠাই এটুকুৰাত দেখা পাইছিলোঁ তাই বাৰু তাক ভাল পায় নেকি হোৱাট সুইটিক ৰকী গুণ্ডাৰ লগত দেখিছিলা ইম্পচিবল তুমি ভুল দেখিলা সুইটিয়ে ৰকীৰ নিচিনা এটা থাৰ্ড ক্লাছৰ লগত প্ৰেম কৰিব অ' সুইটিৰ ওপৰত তোমাৰ ইমান বিশ্বাস আচ্ছা সময়টো কোৱাচোন কেতিয়া দেখিছিলা প্ৰায় 2 বজাত তেনেহ'লেতো একদম মিছা কাৰণ যোৱা দেওবাৰে সুইটি সেই সময়ত মোৰ লগত আছিল তোমাৰ লগত অঁ তোমাৰ লগত আকৌ তাই কি কৰি আছিলে সেইবোৰ বহুত কথা এইখন এখন গেম গেম অঁ তাৰমানে কি মই একো বুজি পোৱা নাই অকণমান খুলি কোৱা না জানো তুমি এইবোৰ কি কৈছা মোৰ হলে অকণো বিশ্বাস হোৱা নাই দেখিবা নহয় কেইদিনমান পাছত আমাৰ ঘৰত এখন ডাঙৰ বিয়া আৰু তাৰ পাছত সপোনতেই লগুৱাহি উখল মাখল ভাৱনাতেই কৰাহি চোন পাগল পাগল কৰিলা মোকো যে ক্ৰেজি অ ক্ৰেজি সঁচা
কিমান দূৰ নো ইয়াৰ পৰা? 30 কিলোমিটাৰ। মাত্ৰ 30 কিলোমিটাৰ? হয়। আজি 15 বছৰ ভাবি আছিলো, মান আঁতৰত বাগানখন পাতিলো, অহা যোৱা কৰাই মুস্কিল। আজি দেখোন দূৰ দূৰ লগা নাই। পৰিৱেশটো বৰ নিৰিবিলি, তুমি খুব ভাল পাবা। ইমান ধুনীয়া নহয়? বৰ ধুনীয়া। কিমান দিন হ'ল এইখন? 15 বছৰ। এতিয়া মই আহিম নহয়? ভাল লাগিছে। সেইটো সেই টিলাটো সিপাৰে বাগান। কৈছিলো কি হল? সি মন মাৰি আছে, তুমি তাক বুজাই দিয়া। মইও নাথাকিম, বাৰ্থডে পাতিবলৈ অসুবিধা হব। তোমাৰ আৰু বকবাছ আৰম্ভ হৈ গ'ল, থৈ দিয়া এতিয়া, মই বিজি আছো, মই ৰাতিলৈ তোমাৰ লগত কথা পাতিম। সম্বন্ধ শেষৰ দুমাহৰ পাছতে মই মালাৰ লগত সংসাৰ কৰিলো, তাৰ মানে প্ৰেমলতাৰ মোৰ কাৰণে বিয়া নহ'ল, মই তাইৰ অন্তৰত আজিও জীয়াই আছো, মই বৰ স্বাৰ্থপৰ। মই প্ৰেমলতাক মুখ দেখুওৱাৰ উপযুক্ত নহয়, কিন্তু মই মাফ খুজিবলৈ কেইদিন প্ৰেমলতাৰ ওচৰলৈ যাম, ভংগ কৰিম মোৰ সেই প্ৰতিজ্ঞা। অশোকদা, দাদাও আমাৰ কথাত একমত নহয়। কালি দাদাই বৌক কোৱা শুনিছো, তুমি হেনো মোৰ সৈতে প্ৰেম কৰি তোমালোকৰ বন্ধুত্বৰ সম্পৰ্কত বিশ্বাসঘাত কৰিছা। অশোকদা, আহা আমি ভাঙি দিওঁ সমাজৰ এই জাত পাতৰ বান্ধোন। মই কাপুৰুষ নহয় প্ৰেমা, এইখন সমাজক সাক্ষী কৰিহে মই তোমাক নিজৰ কৰি লওঁ। সমাজৰ ভয়ত মই তোমাক কেতিয়াও পলুৱাই নিনিও। কাইলৈ মই তোমালোকৰ ঘৰলৈ যাম, আমাৰ বিয়াৰ প্ৰস্তাৱ দিবলৈ। ৰাজেন, দেউতা
এই ভদ্র ব্যক্তিজনক এতিয়া ইয়াৰ পৰা ওলাই যাবলৈ ক। দেউতা অলপ ৰবচোন। স্বাধীনতাবিহীন জীৱনৰ কি মূল্য আছে কোৱা? তুমি একো চিন্তা নকৰিবা প্ৰেমা, সব ঠিক হৈ যাব। তুমি নিজকে চম্ভালাচোন, নাকান্দিবা। মৰি যা, তোৰ নিচিনা অহংকাৰী মদ গৰ্বী এজনী মৰি যোৱাই ভাল। দেউতা, জাত পাতৰ বিষয়টো লৈ তুমি যিমান কঠোৰ হৈ পৰিছা, আচলতে আজিৰ দিনত এইবিলাক একেবাৰে অপ্ৰাসংগিক। অপ্ৰাসংগিক হয়? তাইক এই মুহূৰ্ততে মোৰ ঘৰৰ পৰা চিৰদিনৰ বাবে ওলাই যাবলৈ ক। মোৰ চকুৰ আগত এইবোৰ নাটক নচলিব। হ'ব দেউতা, আপোনাৰে জয় হওক। মই মোৰ জীৱনটো মূল্যহীন কৰি সকলো ত্যাগ কৰিলো। প্ৰেমা, তুমি ইয়াৰ পৰা গুচি যোৱা অশোকদা, যিখন ঘৰত তোমাৰ কোনো স্থান নাই, আমাৰ ভালপোৱাৰ কোনো মূল্য নাই, সেইখন ঘৰত তুমি আৰু এখন টুকু থাকিব নালাগে। গুচি যোৱা, গুচি যোৱা তুমি। যাওঁ দেউতা, আপোনাৰ মংগল হওক। কথা দিলোঁ, এই ঘৰত আৰু মই কোনোদিন ভৰি নিদিওঁ। কেনেকৈ যে তুমি মোৰ হ'লা, মই তোমাৰ হ'লো, কথাবিলাক ভাবিলে নিজকে ৰোমান্টিক ৰোমান্টিক লাগে। তোমাক যে লগ পাবলৈ মোৰ খুব মন গৈছে জানা। মোৰ জানো তোমাক লগ পাবলৈ মন যোৱা নাই, মোৰ খুব মন গৈছে। বিদ্যা, শপত খাই কৈছোঁ, এনেকে আৰু কিমান দিন থাকিম? আজি ছমাহেই হ'ল। তুমি বাৰু বেলেগ কথা ভাবিছানে নাই? কিয়নো নাভাবিম, প্ৰেমৰ পূৰ্ণতাই জানো বিবাহ নহয়। আই লাভ ইউ, আই লাভ ইউ টু। এবাৰ এবাৰ দিয়া, আকৌ এটা, আকৌ এটা। মমতা, মমতা, কি হ'ল? এনেকৈ চেপা মাতি মাতিছা? প্ৰেমাই অঘটন ঘটাব লৈছে। অঘটন? মই একো বুজা নাই। তাই অশোকৰ লগত ফোনত কথা পাতি আছে। কি, তুমি কেনেকৈ গম পালা? মই নিজ কাণেৰে শুনি আহিছো, তাই অশোকক আই লাভ ইউ বুলি কৈছে। তুমি কিবা ভুল শুনা নাইতো? মই কলো নহয়, মই নিজ কাণেই শুনি আহিছো। ইমান দিনে প্ৰেম বিবাহৰ কোনো নাম গুণ নাই,
অসুখ হওয়ার পাছতেই তাই মুখত আই লাভ ইউ তুমিয়ে ভাবাচোন। তুমি ঠিকই কইছা, অসুখর বাদে এই পৃথিবীত তাই ভাল পাব পড়া মানুষ আছে জানো, কিন্তু সিহঁতর দেখা দেখি হল কেতিয়া কব নয় দে। এয়া যদি প্রকৃততে হয়েছে মই তাইর ক্ষেত্রত কঠোর হব লাগিব, অসুখর সংহার ভাঙিবলে মই তাইক এড়ি দিব নোৱাৰো। তুমি তাইক আজিয়ে প্রশ্ন করা? নাই, ইমান খরধর নহয়, মই তাইক কেইদিনমান নিরীক্ষণ করো, তারপিছতহে জেরা করিম। জানা বৌ, কালি অশোকদাই মোক কি কলে? কি কলে বোলে তেও হেনো মোক লগ পালে সদায় সদায় এপাহ এপাহ গোলাপ ফুল দিব, তেতিয়াহে মোৰ বোলে তেওঁলৈ মৰম বাঢ়িব। অশোক ভাল প্ৰেমত পৰিল তেনেহলে। বৌ, অহা দেওবাৰে বাবু আৰু মোৰ এটা পিকনিকৰ নিমন্ত্ৰণ আছে। কোনে নিমন্ত্ৰণ দিছে? পিকনিক স্পট ক'ত? মোৰ চিনাকি ফ্ৰেণ্ড এজনীৰ পৰিয়াল এটাই কাজিৰঙাৰ ওচৰত। যাবা, কিন্তু ককায়েৰাক কৈ যাবা। ৰবাচোন, হেৰা নিৰামিষ বনালা যে, মাংসখিনি কি কৰিলা? থৈ দিছো, ৰাতি বনাম। সিহঁতে টেটুগুৰিলৈকে পিকনিকত খাই আহিব, মাংসখিনি সিহঁতলৈ সাঁচি থৈছে। তোমাৰ এই লোভীয়া স্বভাৱটো নগ'ল আৰু দেই, চাওঁ। আচ্ছা, সেই নহয়, তুমি প্ৰেমাক মন কৰিছানে নাই? আৰু দুদিনমান বাট চোৱা,
মই সব ফাদিল করিম। আর এই অসুখটো তাকো বিশ্বাস করব নারি বুঝছানে? বহুদিন হল সিও মোলে ফোনটা করা নাই। একটা কাম কর দিয়া, হ্যাঁ তাক ফোনটা করে চাও নাকি? করাচন করা। কিমান দিনৰ মূৰত যে আমি লগ পাইছোঁ নহয়? এক্সকিউজ মি, হেল্ল' কি খবৰ? অঁ ভাল। ক'ত আছা? ঘৰ পালাগৈনে নে ইয়াতে আছা? ঘৰ দুৱাৰ বাদ দিছোঁ বুইছা, অলপ এণ্টাৰটেইনমেণ্ট কৰিবলৈ আহিলোঁ। বুজা নাই, পুৰণা বন্ধু কেইজনমানক লগ পালোঁ বুইছা, এই কাজিৰঙাৰ ওচৰতে পিকনিক খাম বুলি ওলাই আহিলোঁ। হেল্ল' সিহঁত ইমান আগবাঢ়িলে, একেলগে পিকনিক পালেগৈ। আজি কনফাৰ্ম হলো, এইবাৰ প্ৰেমাক এৰাত নাই, কাইলৈ ৰাতিপুৱাই মই তাইক জেৰা কৰিম। প্ৰেমা, এইবোৰ মই কি শুনিছো? কি শুনিছা বৌ? তুমি জানি শুনিও বিবাহিত পুৰুষ এজনৰ জীৱনত প্ৰৱেশ কৰিবলৈ গৈছা? বৌ, তুমি এইবিলাক কি কথা কৈছা? কি প্ৰেম খুৰা বিবাহিত? চুইটিও আমাক ফাঁকি দিছে। অঁ মই ঠিকেই কৈছো, আগতে কিবা এটা আছিল বেলেগ কথা, ভাগ্যত বিয়া হবলৈ নাছিল নহল আৰু, সেই বুলি তুমি বিবাহিত পুৰুষ এজনৰ সংসাৰত জুই লগাবানে? মানুহ চিনিবলৈ কিমান কঠিন, আজিহে বুজি পালো। সেই দিনটোৰ কথা পাহৰি গলা? সেইবোৰ বাদ দিয়া, দেউতাৰ নিচিনাকৈ ককা এৰাই ভয়ংকৰ ৰূপ ধাৰণ কৰিলে পৰিস্থিতি জটিল হ'ব। আৰু সেই কলিজনী খুৰাকৰ কুকৰ্মত হাত উজান দিছে, বৰ ভাল পাইছিলে নহয়? পেহী, মই চব শুনিলো, ব্ৰহ্মায়াদি কৰি জীৱ জাত ৰাম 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 ৰাম
মায়া সজা মাজে আছয় ঘুমতি যাই ক্ষুদ্ৰ সুখে বহু আশা কৰি ভৱ কোপে জীয় আছে পৰি কালহৰ পেদংশী হৰাইল চেতনতাৰ মুখৰূপে তোজো বাইকামৃত কৃপায়ে সিঞ্চিয়া প্রতিনিত দয়াময় কৃষ্ণ কৰিও মোক উদ্ধাৰ এই মোবাইলটোৰ পৰা শান্তি নোহোৱা হৈছে। অহা দেওবাৰে তোমাক চাবলৈ দাদা বৌহঁত যাব, কথাটো ঘৰত জনাবা। প্ৰেম। জীৱনলৈ পূৰ্ণতা আনিলা। আই লাভ ইউ, গুড নাইট, সুইট ড্ৰিম। অহা দেওবাৰে দাদা বৌ তোমাক চাবলৈ যাব, ঘৰত কথাটো জনাবা। প্ৰেম। ইমান খৰখেদাকৈ বাবুৱে কিয় মাতি পঠালে বাৰু? প্ৰেমলতাৰ আকৌ কেনেবাকৈ দৰা চৰা ওলাইছে নেকি? টেনচনহে হৈছে। এই হাৰ্টবিটটো বৰকৈ বাঢ়িছে। নাই, চুইটিকে মাতি পঠাওঁ। তাই এনেকুৱা কিবা ক্ৰিটিকেল প্ৰব্লেম হ'লে চল্ভ কৰি দিব পাৰিব। মাতি পঠাওঁ। হেল্ল' হেল্ল' তোমাৰ টিউচন শেষ হ'ল নেকি? অঁ শেষ হ'ল, ঘৰলৈ গৈ আছোঁ। অঁ, তুমি খৰখেদাকৈ ফৰিও ৰেষ্টুৰেণ্টলৈ আহা, ময়ো ইয়াতে আছোঁ। ঠিক আছে, মই গৈ আছোঁ। নাটক আৰু নচলিব, বুজিছে? নাৰী জীৱনক লৈ খেলা কৰিব আহিছে, কিমানৰ জীৱন ধ্বংস কৰিলে। ইনা মিনা জয়া আৰু এইবাৰ প্ৰেমলতা, অৰ্থাৎ মোৰ পেহী। দুমুখীয়া চৰিত্ৰৰ পুৰুষ প্ৰেমলতাই ভালদৰে চিনি পায়। বাবু, তুমি এইবোৰ কি কৈছা?
মইতো একো বুজিব পৰা নাই। খোলাখুলিকে কোৱাচোন, মোৰ কিন্তু প্ৰেছাৰ বাঢ়িছে। প্ৰেছাৰ বাঢ়িছে শুনক, তেতিয়াহ'লে প্ৰেছাৰ লো হৈ যাব। প্ৰেমৰ লগত প্ৰতাৰণা কৰাটো ইমান সহজ নহয়, বিকজ আই এম হিয়াৰ। বদনাম উলিয়াইছে বাৰু। যিজন পুৰুষে এই 45টা বসন্ত কোনো এজনী ছোৱালীৰ চকুলৈ চাই নাপালো, এটোপা মদ খাই নাপালো, এটা চিগাৰেটো হুপি নাপালো, তেনে এজন চিধা চাধা মানুহৰ বিষয়ে ইমান বেয়াকৈ বদনাম উলিয়াব পৰা লোক এইখন সমাজত আছে? এইখন সমাজলৈ মোৰ ঘৃণ লাগে। বুজিছো খুৰা, এই চক্ৰান্ত হিউমিলেশ্যন সব তোমাৰ বিজনেছ ৰাইভেলছৰ কাম। চাই ল'ম সিহঁতক, এয়া দুখ কৰাৰ সময় নহয়, প্ৰুফ কৰাৰ সময়। যোৱা খুৰী ওচৰলৈ এতিয়াই যোৱা। যাম, মই প্ৰেমলতাৰ ওচৰলৈ যাম। গোটেই পৃথিৱীয়ে শুনাকৈ চিঞৰি চিঞৰি প্ৰেমলতাৰ ওচৰত ক'ম, মই বিবাহিতা পুৰুষ নহয়, মোৰ জীৱনত তুমিয়েই একমাত্ৰ যুৱতী। ইউ আৰ দ্য ফাৰ্ষ্ট এণ্ড লাষ্ট। বিয়াৰে ঘৰত